সময় নাপালে তেন্তে সর্ব শিক্ষা নীতি নিয়ম মূল কেতিয়া পড়িব কালি রাতে যখন 7000 টকিয়া হোটেলত থকা বলি এটা চ্যানেলত দেখুৱাইছিল নিউজ সেই 7000 টকিয়া হোটেলখনৰ সুৰকি থাকে চাইছিল পুলিচে কেতিয়া মোক ধৰিব আহে পুলিচে কেতিয়া মোক ধৰিব আহে ৰাতি 12টা বজালৈকে এটা চ্যানেলত দেখুৱাইছিল যে আমাৰ এজন তলগীয়া নেতাক আমি কিডনেপ কৰি পেলাই মৃত্যু ভাবি দিছো আৰে ভাই আমি নিজৰ চাকৰিটোকে নিয়ম কৰিব পৰা নাই কাৰণ তুমি মাৰিবলৈ যাম হে আমার শিক্ষক সকল কি মূর্খ শান্তভাবে চ্যানেল এটা বহি পেলায় কোনোবা এজনে কলে আমার মাজত বিভাজন আহিলে কোনো কারণত নাহে আমার মাজত শিক্ষক আছে 30,000 সর্বশিক্ষার অধীনত আর 11,000 স্টেপ পুলর কিন্তু দুর্ভাগ্যজনক ভাবে নিজের ইস্তাহের কথা বাদে দিয়া শিক্ষামন্ত্রী ডাঙরিয়ার রাজহুয়া ভাবে সাংবাদ এটা বৈদ্যুতিন মাধ্যমত কালি রাতে আমার সংবাদ কৈছে 26,000 স্টেপপুর শিক্ষক আছে বলে আমি কি ভুর্ব আমি কি ভুর্ব আমি ভুর্ব নয় শিক্ষামন্ত্রী ডাঙরিয়া আপনি যিমান শক্তি প্রয়োগ নকরেন আপনি সেই শক্তিক নচ্ছাদ করে পেলায় আজ শিক্ষক সকল লাই হয়েছে মই আজি মনত পৰিছে মাননীয় প্ৰাক্তন শিক্ষামন্ত্ৰী ডাঙৰীয়া আমাক যিদৰে নৱযুগৰ নৱ খেলালী বুলি নতুন যুগৰ খেলালী বুলি কৈছিলে সেই কথা হাৰলৈ সেই সময়ত এনেদৰে ছাত্ৰীৰ চিৰতে সৰু সজাই বনীয়া পদ মূল্য পাইছিলো মনত আছে সেই দিনটো আছিল অসমৰ ইতিহাসৰ সৰ্বোচ্চ এটা শিক্ষক নিযুক্তিৰ এটা নিঃস্বচ্ছ আৰু নিকা পদ্ধতিৰে নিযুক্তি দিয়া এটা ইতিহাস কৰিছিলে সেই দিনাখন কিন্তু সেই ইতিহাস আজি দোহাৰিছো আমি আজি আমি পুনৰ সেই শিক্ষক ৰাজপথত ওলাই আহিছো এই নৱযুগৰ নৱ খেলানীয়ে নিজৰ প্ৰাপ্য বিচাৰিছো মাননীয় নতুন শিক্ষামন্ত্ৰী মহোদয় আমাৰ পেটত লাভ নামাৰিব আপোনাৰ যদি প্ৰাক্তন শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ লগত কিবা ভিতৰুৱা কণ্ডল আছে আপুনি মিলাই লওক আমি ভাবিছো কারণ আমি আগতে তেহেলক সাক্ষাৎ করবলে গৈ কলে বলে কই যে আপনার নিযুক্তি পদ্ধতিটা ভুল আছিল কিয় ইমান শিক্ষক নিযুক্তি দিব কিন্তু কিন্তু হয়তো সেই সময় প্রাক্তন শিক্ষামন্ত্রী ডাঙরিয়া বুঝেছিল প্রাথমিক শিক্ষা ব্যবস্থায় শিক্ষকের প্রয়োজন আছে রাজহুয়া শিক্ষা খণ্ডত শিক্ষকের প্রয়োজন আছে তার বাবে এতিয়া অতি কষ্ট করে আমি শলাগ নললে কিন্তু আমি শালপাত ফলা বলে কব লাগবে আজির তারিখত মাননীয় প্রাক্তন শিক্ষামন্ত্রী ডাঙরিয়ার নিজের একক প্রচেষ্টা সেই সময়ের সরকারত তেখেতে এই শিক্ষক নিযুক্তি করেছিল এই ইতিহাস গোটা ভারতের লগতে বিশ্ব এক রচনা করেছিল ইতিহাস নাম সোনালী আখরে লিখা করেছিল ইতিহাসত কিন্তু আজির তারিখত মাননীয় শিক্ষামন্ত্রী ডাঙরিয়ার নিজের আত্মগৌরব নিজের স্বার্থ নিজের ভিতরের মাজত থাকা হয়তো কন্দলের বাবে আমাক আজি নিয়মিয়া নকরো বলে এক চেষ্টা চলাইছে অলপ আগতে আমার শ্রদ্ধার বস্য সাহে যে কথা কয় গেছে আমার কিন্তু সরকারের বিরুদ্ধে যুদ্ধ নহয় আমার যুদ্ধখন আমি বুঝব লাগবে কার বিরুদ্ধে আপনাদের জানে নতুন শিক্ষানীতি কি আছে ইতিমধ্যে রাজীব গোস্বামী স্যার আর সকলে অলপ অলপে কয় গেছে এতিয়া গোটে শিক্ষানীতি কব একেবারে অসম্ভব কিন্তু মূল কথাটো মই কৈ দিছো রাষ্ট্রীয় শিক্ষানীতি মতে 2020ৰ পিছত কোনো শিক্ষিকা ভিত্তিক শিক্ষক থাকিব নোৱাৰিব কিন্তু শিক্ষামন্ত্রী ডাঙরিয়া যে কাইলে আমার সেই পলরিয়া নেতার লগত এখন মাইনাস দিছিলে অনানুষ্ঠানিক সভাত মাইনাস দিয়ে তাতকে আর দুর্ভাগ্যজনক কথা কিনা হব পারে সেই মাইনাসত কিন্তু কইছিল এইখন ইতিবাচক আসলে কৈছিল যে কিন্তু নিজে সহি করা নাই জানে এটা হয়তো এনেকুৱা সময় আহিব পারে সমাজের সভাপতিত্ব মরা পেলাবলগীয়া হব পারে সেইবাবে সহি করা নাই আৰু তেখেতে যিটো কৈছে ইতিবাচক কথা কিন্তু তেখেতে এটা প্ৰতিশ্ৰুতি দিব পাৰিব যে 2020ৰ ভিতৰত আমাৰ সৰ্বশিক্ষা ঠিকা ভিত্তিক শিক্ষক সকলোকে নিয়মীয়াকৰণ কৰিব পাৰিব সেই কথাটো তেখেতে আজিৰ তাৰিখত কব পাৰিবনে আমি সেইটো বিচাৰো আজি যদি এই মঞ্চত তেওঁ আহি পেলাই কয় যে অসমত থকা প্ৰতিজন ঠিকা ভিত্তিক শিক্ষক যিহেতু 20ৰ পিছত ঠিকা ভিত্তিক শিক্ষক থাকিব নোৱাৰে ৰাখিম বুলিলে ৰাখিব নোৱাৰে সেই 20ৰ ভিতৰত আমি নিয়মীয়াকৰণ কৰিম সেই কথাটো যদি কয় আমি কোনো ভাবে নিদিওঁ
আমি কোনো কথাই নকও আমি আন্দোলন করা কষ্ট উঠে আজই কষ্ট আমি আন্দোলন প্রত্যাগ করিম জড়িত ক্ষেত্রে নিয়মীয়করণ করিম বলে বিষয়ের ভিতর আজ প্রতিশ্রুতি দিব পারে জড়িত প্রতিশ্রুতি দিবই নয় তেন্তে বিষয় বিষয় দেখো আমার চাকরিটি যাব চাকরিটি যদি যায় তেন্তে আমি যুদ্ধ নকরিম কিয় যুদ্ধ নকরিম কিয় মাননীয় শিক্ষা গুরুসকল আপনালোক সকল বাধা বিঘিনি নেওচি পেলাই শদিয়াৰ পৰা ধুবুৰীলৈকে মাজুলীলৈকে যিমান শিক্ষক ওলাই আহিছে সকলোকে আমি আমাৰ তৰফৰ পৰা সহস্ৰ প্ৰণিপাত জনাইছো লগতে এটা কথা ক'ব বিচাৰিছো আমাৰ লগত থকা হস্তা অনুসূচীৰ যিবোৰ জিলা আছে সেইবোৰ জিলাত বিটিচি হওক আমাৰ কাৰ্বিআংলং হওক কোনোবা এখন কাউঞ্চিলে কিন্তু এতিয়ালৈকে নিয়মীয়াকৰণৰ ব্যৱস্থা কৰা নাই তেওঁলোকে এবাৰ যে নিযুক্তি দিলে তাৰ পিছৰ পৰা এতিয়ালৈকে এবাৰো তেওঁলোকে তাত আৰটি একখনকে বলবৎ কৰিব পৰা নাই এম চি টি গাইডলাইনখনকে বলবৎ কৰিব পৰা নাই কাৰ্বিআংলঙত কিছুদিন আগতে এল পি শিক্ষক কিছু সংখ্যকক নিয়মীয়াকৰণ কৰিম বুলি কৈছিল কিন্তু পাছত গম পালো এতিয়ালৈকে সেইটো কাম হোৱাৰ কোনো সম্ভাৱনা দেখা নাই কি হব এইদৰে যদি আমি ঠিকা কৰিয়ে থাকিব লাগে ঠিকা কৰিব পাৰিলেকে আমি ঠিকাদাৰে হলোহেঁতেন শিক্ষক নহলোহেঁতেন যদিও আমি ঠিকাদাৰ কিন্তু বিদ্যালয়ৰ ঠিকাদাৰ আমি শিক্ষকতাৰ ঠিকাদাৰ আৰু আমাৰ ভিত্তিটো কিন্তু ঠিকাত ৰাখি নথব নহলে আপোনালোকে যি চৰকাৰী বিদ্যালয় ধ্বংস কৰিব লৈছে সেই বিদ্যালয়সমূহ সোনকালে ধ্বংসৰ মুখলৈ গৈ আছে আগৰ কথাটো অলপ বেলেগ আছিলে মই আজিয়ে কৈছো প্ৰাক্তন শিক্ষামন্ত্ৰী মহোদয়ে যিখিনি এটা অনুষ্ঠান এটা গঢ়ি তুলিছিল সেইটো কিন্তু আজিৰ তাৰিখত ধ্বংস হবলৈ গৈ আছে আমি কামনা কৰিম আজিৰ তাৰিখত শিক্ষামন্ত্ৰী ডাঙৰীয়া ইয়াত আহক তেওঁটো বিশ্ব দেখি আছে আহি পেলাই আমাক প্ৰতিশ্ৰুতি দি থৈ যাওক যে আমাক নিয়মীয়া কৰিব তাৰপিছত মই প্ৰতিশ্ৰুতি দিছো ইয়াতে এজন শিক্ষকে যান জঁটৰ সৃষ্টি নকৰাকে ঘৰ যাবগে আমি এটা আইন শৃংখলা ভংগ নকৰাকে ঘৰ যাম যে শিক্ষামন্ত্ৰী মহোদয় আপুনি ওলাই আহক আপুনি দিছপুৰত নিশ্চয় এচি হাৱা খাই পেলাই বহি আছে আপুনি ওলাই আহক আপুনি যিটো বিভাগৰ শিক্ষামন্ত্ৰী হৈ আছে সেই শিক্ষকসকলৰ বিভাগত বহি আছে মই দেখিছো আমাৰ লগত বাইদেউ চাহ মহিলা কিছু অলপ পিছফালে থিয় দি আছে চাৰি পাঁচগৰাকী বাইদেউ এম্বুলেঞ্চত যাবলগীয়া হৈছে শিক্ষামন্ত্ৰী মহোদয় আপোনাৰ যদি নৈতিক দায়িত্ব আপোনাৰ স্বীকাৰ কৰে তেন্তে ইয়ালৈ আহক আহি পেলাই আপুনি আমাক আমাৰ দাবীখিনি মানি লওক ইয়াতে আজি আলোচনা কৰক আপুনি ইয়াতে আলোচনা কৰক আপুনি আমাক আপুনি ইয়াতে ফলাফল দিয়ক অসমৰ ৰাইজৰ সন্মুখত কাৰণ আমি আপোনাক বিশ্বাস নকৰো আপুনি সদায় আপুনি নিজৰ বক্তব্য সলনি কৰে আপুনি আজি এটা কয় কালি এটা কয় আজি ড্ৰাইভাৰ বুলি কয় কালি আপুনি ল'ৰা চকু ভয় নকৰো বুলি কয় পিছদিনা আকৌ কয় মইতো আলোচনা কৰিবৰ কাৰণে আছো আপোনালোক মহোদয় আমাৰ ধেমাজিৰ পৰা সদিয়ালৈকে শিক্ষক চাৰি পাঁচজনৰ প্ৰতিনিধি আপোনাৰ ঘৰলৈকে আপোনাৰ কাৰ্যালয়লৈকে যেতিয়া যায় আপুনি দিনটো পোহাই ৰাখে শেষত আমি গম পাওঁ মহোদয় শুই আছিলে আমাৰ যোৱা সময়টো ভুল হ'ল তেখেতে ৰাতিপুৱা সাতটা বজাৰ পৰা সন্ধিয়া সাতটালৈকে শুই থাকে আমি এতিয়া ভাবিছো তেখেতে কেতিয়া নুশুয়ে সেই কথাটো আমাক কওক আমি কেতিয়া যাম আমি প্ৰশাসনকো অনুৰোধ জনাম আপোনালোকে অনুৰোধ কৰি আমাৰ মাজত শিক্ষামন্ত্ৰীক আমাৰ এটা ব্যৱস্থা কৰি দিয়ক আমি কাতৰ ভাৱে অনুৰোধ জনাইছো মই ইয়াতে থাকি পেলাই অনুৰোধ জনাইছো আমি প্ৰস্তাৱ লৈছিলো দিছপুৰ চনত কিন্তু প্ৰশাসনৰ একমাত্ৰ অনুৰোধত আৰু শিক্ষক বোলা শব্দটোৰ আমাৰ স্বাৰ্থত আমি কিন্তু একদম নিৰাপত্তাৰে এই ফিল্ডখনৰ ভিতৰত আছো এজন শিক্ষকক বাহিৰত ওলোৱা নাই আমাৰ মাজত সেইটোৱে কথা আছে আমি বেলেগ দল সংগঠনলৈ ৰাজপথ ভেৰাও কৰি পেলাই এটা আইন শৃংখলা ভংগ কৰিলেহেঁতেন আমি কৰা নাই সেইবাবে মই প্ৰশাসনক বিনম্ৰতাৰে অনুৰোধ জনাইছো অনুৰোধ কৰি আপোনালোকে শিক্ষামন্ত্ৰীজনক ইয়ালৈ আমন্ত্ৰণ কৰাৰ ইয়াত ব্যৱস্থা কৰি দিয়ক আমি তেওঁৰ হাততে আজি স্মাৰক পত্ৰ প্ৰদান কৰিম তেখেতক ভৰিছো আশীৰ্বাদ লোৱাৰ পৰা গুচি যাম শিক্ষামন্ত্ৰী মহোদয় আপুনি ওলাই আহক আমি আইন শৃংখলা কেতিয়াও ভংগ নকৰো সেইটো কথা কিন্তু আমি কৈ থাকিম আমি একো নকৰো আমি ইয়াতে বহিয়ে থাকিম মহোদয় বহিয়ে থাকিম এতিয়া মাত্ৰ অনুৰোধ কৰিছো সকলোৱে নিজৰ প্ৰাপ্য বাবে ওলাই আহিছে আমি প্ৰাপ্য পাম আৰু যিসকলে কালিৰ পৰা খালি আছিলে যে সমাজ থান দান হৈ গল বাৰটা বজালৈকে দিছিলে এজন সম্পাদকৰ উত্থান
সুকখমা সম্মান ভবিষ্যৎ অন্ধকার কিবা কি কৈ আছিলে মই ফুল নিউজ চ্যানেল দিব আমন্ত্ৰণ জনাইছো আহক মই ইয়াতে আছো আৰু এটা কথা জনাইছো এখন ৰাইজে সকলো জানে যদি কাৰোবাক মৃত্যুৰ ভাবুকি দিয়ে কাৰোবাক যদি কোনোবাই মৃত্যুৰ ভাবুকি দিয়ে তেওঁ প্ৰথম আৰু প্ৰাথমিক কাম কি হ'ল তেওঁ পুলিচৰ কাষ চাপে কোন দিনা পৰা এইটো নীতি আহিল তেওঁ এটা চেনেলৰ কাষ চাপিব আমাৰ প্ৰশাসন নাই নেকি আমাৰ আইন ব্যৱস্থা নাই নেকি তেওঁ যে যিহু চেনেলৰ শৰণাপন্ন হ'ব লগা হৈছে সংবাদ মাধ্যম চতুর্থ স্তম্ভ কিন্তু মাজৰ একাংশ নিম্নমানৰ এটা ৰাজনীতি কৰিব যিটো বিচাৰিছিলে কিন্তু বিফল হল আজি তাৰিখত আচলতে আমি উত্তৰ বিচাৰিম উত্তৰ বিচৰা উচিত কিয় বাৰে বাৰে তেওঁ বাধা কৰাৰ পিছত সেই পাতলিটো পৰিচালনা কৰিলে তেওঁলোকে তাত কৈছিলে এদিন আগত তেওঁ কৈছিলে যে তুমি কিয় আন্দোলন বন্ধ কৰিব নোৱাৰা কিহত ছেক্ৰেটাৰী হৈছা মই নিউজ চেনেলত কিন্তু মই তাত বহিব দুটা বহি থাকিব লাগিব তেতিয়া আমি কৈছিলো মই ছেক্ৰেটাৰী হব পাৰো ভাই মই একে শিক্ষকে ড্ৰাইভাৰ শিক্ষক জনগণে জনাইছে কাৰণ চতুৰ্থ স্তম্ভক ভুল পথে পৰিচালনা কৰিব বিচাৰিছে একাংশ মানুহে আৰু মই বিচাৰিম সাংবাদিক বন্ধুসকল যথেষ্টখিনি আমাৰ লগত আছে আমাৰ লগত নহয় তেওঁলোক নিৰপেক্ষ অৱস্থাত আছে আৰু বিচাৰিম চিৰদিন তেওঁলোকে নিৰপেক্ষভাৱে কাম কৰি যাব না মোৰ পক্ষ ল'ব না আমাৰ পক্ষ ল'ব ৰাইজৰ পক্ষ ল'ব ৰাইজৰ পক্ষত কাম কৰক সদায় আমি সংবাদ মাধ্যমৰ লগত আছো চৰকাৰৰ লগত আছো কিহত এয়াই কাম এই কণ্ঠ কিন্তু বন্ধ কৰিব নোৱাৰিব এয়া আমাৰ আৰম্ভণি এয়া আমাৰ আৰম্ভণি ইয়াৰ পিছত আজি কিন্তু আমি শান্তভাৱে আছো শান্তভাৱে শেষ কৰিম এই প্ৰতিশ্ৰুতি দিছে আজি আমি শান্তভাৱে অনুষ্ঠান শেষ কৰিম কিন্তু ইয়াৰ পিছত যদি আমাৰ দাবীবোৰ পূৰণ নকৰে যিখন আজে বাজে কথা লিখা এখন মাইনাছ দিছে সেইখন যদি সলনি নকৰে আলোচনাৰ মাধ্যমেৰে সেইখনত যদি মডিফিকেশ্যন আমি যিখিনি বিচাৰিম সেইখিনি মডিফিকেশ্যন নকৰে তেন্তে আমি সেই মাইনাছ আমি গ্ৰহণ কোনো কাৰণত নকৰোঁ কোনো কাৰণত সেই মাইনাছ গ্ৰহণ নকৰোঁ আমি সেই মাইনাছ তেতিয়া গ্ৰহণ কৰিম যেতিয়া তেওঁলোকে আমাৰ আকৌ আলোচনাত মাতিব আনুষ্ঠানিক কিন্তু আমি এবাৰ চেনেলত থ'ত নাযাওঁ আমি এবাৰ তৃতীয় পক্ষৰ চালনাত নপৰোঁ বিশ্বাস কৰি চালো বা বেয়াকৈ লাজ মাৰি দিলে লাজ সময়ত আমাৰ শিক্ষকসকল কালিৰ তাৰিখলৈকে জাগি আছিলে হয় আমি প্ৰশাসনকো কৈছিলো 3-4 হাজাৰ মানুহ হ'ব আৰু সকলো শিক্ষকসকলক জনাইছিল যে আমি 3-4 হাজাৰ যাব পাৰিম কিন্তু এই যে ৰাতিৰ ভিতৰত ভুৱা বাতৰি প্ৰচলন কৰি পেলাই আমাক জগাই তুলিলে এই যে জাগিছো আমি জাগিয়ে থাকিম আৰু ইয়াৰ মাজতে কিন্তু আমাৰ বিদ্যালয়ৰ যিখিনি দায়িত্ব আমি সেয়া পূৰণ কৰি আছো পূৰণ কৰি যাম সকলোৱে পূৰণ কৰি যাম কিন্তু শিক্ষামন্ত্ৰী মহোদয় বিদ্যালয় সংস্কাৰ শিক্ষাত সংস্কাৰ তেতিয়া সম্ভৱ যেতিয়া শিক্ষকসকলৰ সমস্যাৰ সমাধান হয় যেতিয়া শিক্ষকসকলৰ সমস্যাৰ সংস্কাৰ হয় কিন্তু আপোনালোকে শিক্ষকসকলক মাজ বাটত এৰি দি পেলাই তেওঁলোকক সমাজৰ মাজত সেৱা প্ৰতিপন্ন কৰাৰ যি প্ৰচেষ্টা কৰিছে এজনক পাৰিব দুজনক পাৰিব ইমান সংখ্যক শিক্ষকক কেতিয়াও নোৱাৰে আজিৰ তাৰিখত কোনো সম্পাদক ফেক্টৰ নহয় এই আন্দোলনৰ আজি যদি মই নাথাকো এই আন্দোলন যিদৰে চলিছে ভৱিষ্যতলৈ তেনেকৈ চলিব আমি নিয়মীয়াকৰণ লৈহে এৰিম আমি 2020ৰ আগত আমাৰ চৰকাৰে নিয়মীয়াকৰণ কৰিব বুলি আমাক আজি প্ৰতিশ্ৰুতি দিব লাগিব আমাৰ যিখন মাইনাছ মুখ্যমন্ত্ৰী যদি সাধ্য আছে ক্ষমতা আছে আজি উলিয়াই দিয়ক আৰু যদি নোৱাৰে আৰ টি গাইডলাইন মতে যদি নোৱাৰে এন চি টি গাইডলাইন মতে যদি নোৱাৰে আইনৰ গণ্ডিত যদি নোৱাৰে তেন্তে নিয়মীয়াকৰণ কৰিম বুলি তেওঁ সঁচা প্ৰতিশ্ৰুতি দিয়ক এই ভেক ভাওনাবোৰ আমাৰ লগত নচলিব
ক্ৰিকেট লোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু আশা কৰিছো এই আন্দোলন আজি শেষ হওক ইয়াৰ পিছত যদি ৰাজপথত উলাব লাগে ইয়াৰ পিছত কিন্তু আমি প্ৰশাসনিক নিয়ম নীতি নামানো আজি আমি এটা বিন্দু পৰিমাণৰ বিন্দু পৰিমাণৰ প্ৰশাসনিক নিয়ম নীতি ব্যৱস্থা আমি ভংগ কৰা নাই আজি নকৰো আমি কথা দিছিলো সেই কথা আজি আমি ৰাখিছো